15 নৱেম্বৰত ট্ৰেইলাৰ ৰিলিজ হৈছে অসমীয়া ছবি অনুৰৰ। ট্ৰেইলাৰত এগৰাকী বৃদ্ধ মহিলাক দেখা যায় যিয়ে নিজৰ প্ৰয়াত স্বামীৰ স্মৃতিজড়িত ঘৰটোত অকলহৰে থাকে। অনুপমা নামৰ এই শিক্ষিত মহিলাগৰাকীৰ ল'ৰা কৰ্মসংক্ৰান্তত অসমৰ বাহিৰত থাকে। অৱশ্যে তেওঁ ঘৰুৱা কামত সহায় কৰাৰ বাবে এগৰাকী কাম কৰা তিৰোতা আৰু এজন ডেকা ল'ৰা সময়ে সময়ে ঘৰটোৰ বিভিন্ন লাগতিয়াল বস্তু যোগাৰ কৰি দিয়াৰ বাবে আহে যদিও অনুপমাৰ জীৱনটো নিসংগতাৰে ভৰপূৰ। কিন্তু এদিন হঠাতে অনুপমাৰ ঘৰৰ চৌহদত এগৰাকী সন্দেহজনক ব্যক্তিয়ে প্ৰৱেশ কৰে, যাক দেখি তেওঁৰ মনত ভয় উপজে। পিছত এই ব্যক্তিজনে অনুপমাৰ নিসংগতাপূৰ্ণ জীৱনত প্ৰৱেশ কৰেনে আন কিবা হয়, এয়া জানিবলৈ অহা বছৰ 27 জানুৱাৰীত চিনেমাগৃহত এই ফিল্মখন আপোনালোকে চাব লাগিব। প্ৰখ্যাত সাহিত্যিক অনুৰাধা শৰ্মা পূজাৰীৰ চুটি গল্প ভালপোৱাৰ সময়ৰ ওপৰত আধাৰিত এই ফিল্মখনৰ মুখ্য চৰিত্ৰত প্ৰসিদ্ধ মঞ্চাভিনেত্ৰী ডক্টৰ জাহানাৰা বেগম, হিন্দী ছবি জগতৰ অভিনেতা তথা পৰিচালক ৰজত কাপুৰ, বিভূতি ভূষণ হাজৰিকাকে ধৰি আন আন অভিনেতা অভিনেত্ৰীয়ে কাম কৰিছে। ফিল্মখন পৰিচালনা কৰিছে মঞ্জুল বৰুৱাই, যিয়ে ইয়াৰ আগতে কানিন আৰু অন্তৰীণৰ দৰে অৰ্থবহ ছবি নিৰ্মাণ কৰিছে। আটাইতকৈ ভাল কথা, অনুৰখন ডিচেম্বৰত হ'বলগীয়া ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল অৱ কেৰেলা আৰু 21 সংখ্যক ঢাকা ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেলৰ বাবেও নিৰ্বাচিত হৈছে। ফ্ৰেণ্ডছ, আজিকালি সন্তান দূৰত থকা বৃদ্ধ পিতৃ মাতৃৰ কেনেকুৱা অৱস্থা হয় তাকে দেখাব খোজা ফিল্মখনৰ ট্ৰেইলাৰটো যিদৰে আকৰ্ষণীয় হৈছে, আশা কৰিব পাৰি যে ফিল্মখন চাই দৰ্শকে নিৰাশ নহ'ব।